মহানগৰ দিশপুৰ আৰক্ষীৰ জালত পৰিছে এটা প্ৰবঞ্চক আৰু ধৃত প্ৰবঞ্চকটো ক্ষেত্ৰী মালৈবাৰীৰ কুশল গোস্বামী নিউজ চেনেল খোলাৰ নামত প্ৰবঞ্চনাৰ অভিযোগ আছে এই প্ৰবঞ্চকটোৰ বিৰুদ্ধে প্ৰবঞ্চনাৰে বিভিন্নজনৰ পৰা সৰকাইছিল ধন কম্পিউটাৰ আচবাব ক্ৰয় কৰি ধন নিদিয়াৰ অভিযোগ ভুক্তভোগী গোচৰৰ ভিত্তিত আটক কৰা হৈছে কুশল গোস্বামী পুনৰবাৰ জনাইছো মহানগৰীৰ দিশপুৰ আৰক্ষীৰ জালত পৰিছে এটা প্ৰবঞ্চক ধৃত প্ৰবঞ্চকটো ক্ষেত্ৰীৰ মালৈবাৰীৰ কুশল গোস্বামী আৰু নিউজ চেনেল খোলাৰ নামত প্ৰবঞ্চনা কৰাৰ অভিযোগ আছে এই প্ৰবঞ্চকটোৰ বিৰুদ্ধে প্ৰবঞ্চনাৰে বিভিন্নজনৰ পৰা সৰকাইছিল ধন কম্পিউটাৰ আচবাব ক্ৰয় কৰি ধন নিদিয়াৰ অভিযোগ ভুক্তভোগীৰ গোচৰৰ ভিত্তিত আটক হৈছে কুশল গোস্বামী